আজি আহিলা, তাৰ বাবে তোমাক আৰু তোমাৰ মিষ্টাৰ নিহাৰ নিহাৰক মই বহুত বহুত ধন্যবাদ দিলোঁ। নিহাৰে ভাল গান গাইনো আৰু গান এটা শুনিম এয়া আমাৰ ফটো ছেশ্যন চলি আছে, ফটো উঠিছে আকাশদীপদাৰ লগত, সকলোৱে উঠিব হেঁপাহ কৰিব দিয়কচোন। এসময়ত নহয় এতিয়াও চেলিব্ৰিটি হয়, আগতেতো আমি একদম মানে পাগল হৈ গৈছিলোঁ আকাশদীপদাক চাবৰ কাৰণে সৰুতে। এতিয়া চলগুৰি যেতিয়া ওলাইছিল তাৰপিছত এতিয়াতো একদম কাষৰ পৰা পাইছোঁ আৰু আমি কোনে পাৰে আৰু আমাক এনেকুৱা হৈছে। চ' স্বাগতম জনাইছোঁ চিপুংখুৰীয়া যাত্ৰালৈ, আকৌ এটি আপোনালোকৰ ছেকেণ্ড পাৰ্ট লৈ ব্লগটো লৈ আহিছোঁ। ফাৰ্ষ্ট পাৰ্টটো চালে আপোনালোকে প্ৰথমে মই আপোনালোকৰ হোম ট'ৰটো দি লওঁ, আকাশদীপদাৰ হোম ট'ৰটো চাই লওকচোন। ইমান ধুনীয়া, ইমান মৰম লগা, মোৰ যে ইমান পচন্দ লাগিছে। সোমাই আহি এইটো ৰুম পাই ড্ৰয়িং হয় আৰু ড্ৰয়িঙৰ কাষতে চিৰিটোৰ তলত বেলুনেদি এনেকুৱা সজাইছে। আৰু ইফালে যে ৰাস্তাটো দেখিছে, ভিতৰ পিনে দেখিছে, সেইবিলাক হৈছে কিটচেন আছে আৰু বেলেগ ৰুমো আছে। আৰু ইফালে যে মানুহ বহিছে এইবোৰ হৈছে আকাশদীপদাহঁতৰ ঘৰৰ পৰিয়াল, নিজৰ ঘৰৰ পৰিয়াল। আৰু এইপিনে দেখিছে এটা ভগৱানৰ মূৰ্তি থৈছে আৰু শ্ব'পিচবোৰ সজাই থৈছে। আৰু এয়া দেখিছে পায়স লৈ লৈ ঘূৰিয়ে ফুৰিছে, মোৰো খাব মন গৈছে। তাৰপিছত মোৰ মানুহজনকো দেখাই লৈছোঁ, কিন্তু আমি কি কৰিলোঁ কি নকৰোঁ আপোনালোকক মই সকলো দেখাই আছোঁ। এয়া হৈছে খোৱা ৰুম, আমি খালোঁ নে নাখালোঁ আৰু কি কি হ'ল, নমামী একচুৱেলি আহিছিল নে নাই, আৰু নমামী কাৰ লগত আহিছিল, আৰু আঙুৰলতা বা কি হ'ল কি নাই, সকলোৱে প্ৰশ্ন কৰি আছিলে। গতিকে প্ৰশ্ন উত্তৰ এতিয়া পাই যাব আপোনালোকে চাই। নমামী হেপী বাৰ্থডে, এইয়া নমামী আমাৰ আহি গৈছে। পাপা আইতা লগত যাব, পাপা আইতা এয়া পাপা আইতা যে কৈছে এয়া হৈছে আকাশদীপদাৰ মা আছিলে। আৰু এয়া যে দেখিছে এয়া আকাশদীপদাৰ ভনীয়েক হয়, সৰু ভনীয়েক, আৰু ছোৱালীজনী হৈছে আকাশদীপদাৰ ভাগিনীয়েক। খুব ধুনীয়া, মৰম লগা নহয়নে? চলগুৰিত যে আকাশদীপদাই ওলাইছিলে গোটেই এইটো লুকছে আৰু সৰুতে এনেকুৱা আছিলে, অকণমান ডেকা থাকোঁতে আৰু আকাশদাই। খুব ধুনীয়া, খুব ভাল লাগিলে ফেমিলিটোৰ লগত চিনাকি হৈ। আৰু আহিছোঁ এয়া হৈছে অকণমানি ছোৱালীজনী যে দেখিছে কাষত, মোৰ কাষত ৰৈ আছে, তাই হৈছে আকাশদীপদাৰ ভাগিনীয়েক। মানে এই কাষত যে কণমানিটোক লৈ আছে এয়া আকাশদীপদাৰ ডাঙৰ বায়েক, দেৰগাঁৱত থাকে তেওঁলোকে, দেৰগাঁৱত ঘৰ। আৰু তাই এই ছোৱালীজনী হৈছে আকাশদীপদাৰ ভাগিনীয়েক, ডাঙৰ ভাগিনীয়েক, আৰু কণমানিটো সৰু ভাগিনীয়েক। নাম কৈছিলে, মই ইহঁতৰ নামটো পাহৰিলোঁ। আৰু মোৰ মাইক্ৰ'ফোনটো কিবা এটা প্ৰব্লেম দিয়াৰ কাৰণে মোৰ ছাউণ্ডখিনি নুঠিলে, ভইচখিনি নুঠিলে, তাৰ বাবে দুখিত আপোনালোকক ভালকৈ চিনাকিটো দিব নোৱাৰিলোঁ। আৰু বাহঁতকো মই ক্ষমা খুজিছোঁ, চৰি কৈছোঁ, কাৰণ আপোনালোকৰ ভইচবোৰ মই শুনাব নোৱাৰিলোঁ। নেক্সট টাইম মই যেতিয়া সুযোগ পাওঁ মই কেতিয়াও এই সুযোগটো নেহেৰুৱাওঁ। তাৰপিছত আমি এতিয়া খাবলৈ আহিছোঁ, সোৱাদ কি কি হৈছে কি কৰিলোঁ আপোনালোকে আকৌ চাই।
সৈয়া এটা আকাশদ্বীপ দাহতর নমামীর বার্থডের এটা খুব বোয়া চলি আছে গতি পপি একট্রেস আর মূর মিস্টার মিস্টার কি কি আছে কিয়া অক জুড়ে কব মানে নাম চাম নাই জানা মানে খাই লাগলে লৈ লবা বন্দনা ভন্টি কেনেকুৱা হৈছে কেনেকুৱা হৈছে বা খোৱা কি হয় আকাশ জীৱদাহঁত আপোনালোকে থেংক ইউ টিকলি মৰম লগা এইজনী টিকলি আমাৰ উঠৰ পৰা আমি চকু দি আছো ন লৈ যাম যাওঁতে ফেন হয় পিংক পিংক সো ফ্ৰেণ্ডছ আমি এতিয়া নমামীৰ বাৰ্থডে এয়া খাই আছোঁ মটন চিকেন আৰু বহুত আছিলে তিলৰ চাটনি কিবা কিবি চাটনি ভুজিয়া ভাজি চাটনি পনীৰ কেক কেকটো হেলি মেলি হৈ গৈছে মাটি দালি বহুত এনেকৈ খায়ে আছো নোৱাৰা গৈছোঁ বহুত ভাল লাগিছে গোটেইখিনি টেষ্টি হৈছে আটাইতকৈ ফেভৰেট মানে তিলৰ চাটনিটো মোৰ বহুত বেছি ভাল লাগিছে চ' খাই পেলাই আপোনালোকৰ লগ পাইছোঁ এত আমাৰ খোৱা বোৱা পৰ্ব চলি গ'ল এতিয়া নমামী যাব ওলাইছে একচুৱেলি নমামী যোৱাটো ঘৰত যাব মানে মাক বেলেগ এটা প্লেটত থাকে গতিকে তেওঁ লৈ আহিছে নমামী আৰু এজনী মণিবা বুলি ছোৱালী এজনী লৈ আহিছে এজনী এগৰাকী মহিলা তেওঁ লৈ আহিছিলে আৰু নমামী ইমানেই ডিষ্টাৰ্ব হৈছে যে মই নাযাওঁ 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 মই পাপাক ভাল পাওঁ মই পাপাৰ লগত থাকিম গতিকে আকাশদ্বীপ দা অসুস্থ মিটিঙত যাব নোৱাৰে আৰু ঘৰৰ বহুতকেইটা বাহঁতৰ আছে কাৰণে ঘৰ ভাগ ভাগকৈ থকা নিচিনা হৈছে গৈ থাকে মাজে মাজে কিন্তু লগত থাকিব পৰা নাই এতিয়া আহিব পাৰে ৰাতি তেওঁলোকৰ বহুত ডাঙৰ পাৰ্টি আছে আৰু কিন্তু বায়ে কিবা এটা কাৰণত মিটিং থকাৰ কাৰণে দিনত সময় দিব নোৱাৰে গতিকে টিকলি পঠাই খেদালে মানে নমামীক পঠাই দিলে চ' এতিয়া টিকলিয়ে কি কৰিছে চাওকচোন নাযাওঁ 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 কৈছে লাষ্টত কান্দি কাটি অৱস্থা নাই এতিয়া নমামীক দেউতাকে থ'ব যাব আৰু বাকীখিনি চাই থাকক আপোনালোকে নিজেই গম পাব দুখৰ চিনিকণ কিন্তু আপোনালোকে চাওক আৰু কেনেকুৱা লাগিলে জনাব আৰু লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো হিট কৰি অন কৰি দিব যাতে মোৰ বনোৱা ভিডিঅ'সমূহ অতি কেনে পাব আপোনালোকক এতিয়া ৰাখিছোঁ আৰু আপোনালোকে চাওক জুবিনদাৰ হেৰি হ'ব চাগে ই নামি আহি মাৰে কিন্তু